রঙিয়াত রেল অবরোধ কোভিড 19 সাফাই কর্মীর যি সময়ত সমগ্র বিশ্বজুড়ি মারাত্মক কোভিডর গণসংহার চলি আছিল ঠিক তেনে এক সময়তে একাংশ খিলঞ্জীয়া শিক্ষিত অসমীয়া যুবকে নিজৰ জীৱনকো তুচ্ছ কৰি আগবাঢ়ি আহিছিল সমাজ সেৱাৰ হকে হয় আমি কব খুজিছো কোভিড 19 সাফাই কর্মীসকলৰ কথা এইসকল কর্মীক অস্থায়ীভাৱে নিযুক্তি দিয়া হৈছিল অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ তৰফৰ পৰা কিন্তু এই কর্মীসকলক চাকৰিৰ ম্যাদ উকলাৰ পূৰ্বেই ছাটাই কৰা হৈছিল যাৰ ফলত একাংশ যুৱক যুৱতী কৰ্মহীন হৈ পৰিছিল ইয়াৰ মাজৰ কেইবাজনো কৰ্মীয়ে ইতিমধ্যে আত্মহননৰ পথ বাছি লৈছে তাৰ এই প্ৰতিবাদত বুধবাৰে এইসকল কৰ্মীয়ে ৰঙিয়াত উজনিমুৱা ব্ৰহ্মপুত্ৰ মেইল ৰেলগাড়ীখন প্ৰায় এক ঘণ্টা ধৰি অৱৰোধ কৰি ৰখাই থয় অসমৰ কোভিড 19ৰ কৰ্মীসকলক যি ধৰণে প্ৰতাৰণা কৰিছে তাৰ বাবে স্বাস্থ্যমন্ত্ৰীক মিছলীয়া আখ্যা দিয়ে কোভিড যোদ্ধা অসমৰ মুখ্য আহ্বায়ক ৰূপম ভৰালীয়ে আগন্তুক নিৰ্বাচনৰ আগত যদিহে কোভিড 19 চাফাই কৰ্মীসকলক পুনৰ সংস্থাপন দিয়াৰ ব্যৱস্থা নকৰে তেন্তে পুনৰাই আন্দোলন কৰিবলৈ বাধ্য হ'ব শেষত আৰক্ষী তথা প্ৰশাসনৰ বুজনিত আলোচনা মৰ্মে ৰঙিয়া মহকুমা আয়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰকপত্ৰ প্ৰদান কৰে কোভিড 19 চাফাই কৰ্মীসকলে আজি আমি ইয়াত সমগ্র অসমৰ কোভিডৰ নামত লোৱা চাফাই কৰ্মীসকলে ট্ৰেইন পথ অৱৰোধ কৰিবলৈ বাধ্য হ'লো কিয় আজিকৈ দুখ আৰু পৰিতাপৰ বিষয় এইটোৱে যে নিজৰ জীৱনকো তুচ্ছ জ্ঞান কৰি কোভিডত আমি চাফাই কৰ্মী হিচাপে কাম কৰিবলৈ ওলাই আহিছিলোঁ কিন্তু তেনেকুৱা সময়ত কোনো এজন ব্যক্তিয়ে ওলাই ব্যৱহাৰ কৰা নাছিল তাৰপিছত আমাক স্বাস্থ্যমন্ত্ৰী কি কৈছিল তহঁতৰ সংস্থাপন হৈ গ'ল আজিৰ পৰা তাৰপিছত আমাক টাৰ্মিনেট কৰি উলিয়াই দিলে গতিকে এয়াই আমাৰ অসম চৰকাৰ এয়াই আমাৰ স্বাস্থ্য বিভাগ সম্পূৰ্ণ মিছলীয়া গতিকে আজি যদি কিবা এটা উত্তৰ নিদিয়ে অসম চৰকাৰে তেনেহ'লে আমি ইয়াৰ পৰা উঠি নাযাওঁ নাযাওঁ নাযাওঁৱে হয় আমাক সংস্থাপন দিয়ক নহয় আমাক জেলত দিয়ক আমি কি আমাক এই ট্ৰেইনৰ তলতে মৃত্যু দিয়ক অঁ নহ'লে আমাক এই ট্ৰেইনৰ তলতে মৃত্যু দিয়ক মৃত্যুবৰণ কৰিবলৈ ওলাই আহিছিলোঁ গতিকে নহ'ব আৰু এতিয়া এতিয়া কোনো ধৰণৰ একো উত্তৰ নালাগে কেৱল সমাধান লাগে মিছা প্ৰলোভন নিবিচাৰোঁ 23 লাখ নিবনুৱা সংস্থাপন দিম বুলি কৈছিল মাত্ৰ 16-25 জন চাফাই কৰ্মী আৰু 16-25 জন চাফাই কৰ্মী কিয় দিব নোৱাৰে তাৰ লগতে তেজপুৰৰ এজন অমৃত বাহাদুৰ দামাই মৃত্যুবৰণ কৰিছে এই স্বাস্থ্যমন্ত্ৰীৰ কাৰণে আজি এজন আমাৰ সতীৰ্থ মৰিবলৈ বাধ্য হৈছে কেৱল মিছলীয়া এই বিজেপি চৰকাৰখনে কেৱল মিছলীয়া নিবনুৱা সংস্থাপন নামৰ কেৱল মিছলীয়া বুলেট দিম বুলি কৈছে নালাগে মাননীয় স্বাস্থ্যমন্ত্ৰী মহোদয় আমাক বুলেট আমাক নিবনুৱা সমস্যা সমাধান লাগে গতিকে নিবনুৱা সমস্যা সমাধান কৰক তাৰপিছত বেলেগ চিন্তা কৰিব ৰঙিয়াৰ পৰা সৈয়দ মুস্তাফা আহমেদৰ ৰিপৰ্ট নিউজ নেক্সট সগৌৰৱেৰে যোৱা 17 বছৰ ধৰি সোণাপুৰ অঞ্চলত ৰাইজৰ সেৱাৰ মানসেৰে হোটেল ব্যৱসায় আৰম্ভ কৰা অন্যতম এজন অসমীয়া ব্যৱসায়ীৰ কষ্টৰ ফচল ডিলাইট ধাবা সদায় থলুৱা খাদ্যৰ ওপৰত গুৰুত্ব দিয়া এইখন ধাবাত থালি একেবাৰে কম মূল্যত উপলব্ধ সুস্বাদু খাদ্য সম্পূৰ্ণ ঘৰুৱা ৰুচি সমৃদ্ধ এসাঁজ খোৱাৰ আপুনি ইচ্ছা কৰিছে নেকি তেন্তে আহক সোণাপুৰৰ ডিলাইট ধাবালৈ য'ত পাব সকলো ধৰণৰ উৎকৃষ্টমানৰ খাদ্য সম্ভাৰ যোগাযোগ কৰক 9954277793 অথবা 9859133971